নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আছামলৈ। আজিৰ এই ভিডিঅ'টোত থাৰ্ড পুলিং বিষয়াজনৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে মূলত আলোচনা কৰিম। ইতিপূৰ্বে ছেকেণ্ড পুলিং বিষয়াজনৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে আলোচনা কৰিছিলোঁ আৰু নিৰ্বাচনৰ লগত জড়িত থকা কিবা এটা দৰকাৰী ভিডিঅ' দিয়া হৈছিলে। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, আপোনালোকে চাই ল'ব। এতিয়া মই মূলত এইটো ভিডিঅ'ত আলোচনা কৰিম থাৰ্ড পুলিং বিষয়াজনৰ কি দায়িত্ব আৰু কৰ্তব্য আছে। এতিয়া প্ৰায়খিনিয়ে প্ৰশিক্ষণ যেতিয়া গ্ৰহণ কৰে তেতিয়া এটা কথা গম পায় যে কণ্ট্ৰল ইউনিটৰ দায়িত্বটো থাৰ্ড পুলিং বিষয়াজনৰ থাকে, কিন্তু এইখিনিতে কেইটামান কথাত খুব সাৱধান হ'বলগীয়া হয়। গোটেই কথাকেইটা মই আজি ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া প্ৰথম কথা হ'ল যে যেতিয়া এজন ভোটদাতা ভোটদান কৰিবলৈ যাব তেতিয়া তেওঁ প্ৰথমতে ফাৰ্ষ্ট পুলিং অফিচাৰৰ ওচৰলৈ যাব। ফাৰ্ষ্ট পুলিং অফিচাৰজনে তেওঁৰ নামটো ভোটাৰ তালিকাত আছেনে নাই, তেওঁ কি ধৰণৰ পৰিচয় লৈ আহিছে, মানে ভোটাৰ কাৰ্ড বা অন্য যিকোনো ডকুমেণ্টছ যদি লৈ আহিছে, নিৰ্বাচন আয়োগৰ যি অনুমতিপ্ৰাপ্ত ডকুমেণ্টছ যদি আনিছে, সেইখিনি চাই চিতি সেই ভোটাৰজনক ছেকেণ্ড পুলিং অফিচাৰজনৰ গুৰিলৈ পঠাব। ছেকেণ্ড পুলিং অফিচাৰজনে কি কৰিব, সেইটো হৈছে যে তেওঁ ৰেজিষ্টাৰ অফ ভোটাৰত নামটো এণ্ট্ৰি কৰিব আৰু বাওঁহাতৰ তৰ্জনী আঙুলিত যিটো ফ'ৰ ফিংগাৰ বুলি কয়, লেফ্ট হেণ্ডৰ ফ'ৰ ফিংগাৰ তেওঁ মানে অমোচনীয় যিটো চিয়াহী ইনডেলিবল ইংক, সেই ইংকটো সানি দিব। তাৰপিছতে এখন ভোটাৰ শ্লিপ দিব। এইকেইটা কথা মই ইটো ভিডিঅ'ত আগৰ ভিডিঅ'টোত মই বিতংকৈ আলোচনা কৰিছিলোঁ, কিন্তু মই থাৰ্ড পুলিং বিষয়াজনৰ দায়িত্বখিনি ক'বলৈ যাওঁতে গোটেইখিনি চিৰিয়েলকৈ কৈ আহিছোঁ। আৰু এই ছেকেণ্ডজনে যেতিয়া ভোটাৰ শ্লিপটো ভোটাৰজনৰ হাতত দিব, তাৰপিছত ভোটাৰজন ক'লৈ যাব, থাৰ্ড পুলিং অফিচাৰৰ ওচৰলৈ যাব। থাৰ্ড পুলিং অফিচাৰজনৰ হাতত মানে মূলত কি থাকিব, কণ্ট্ৰল ইউনিটটো থাকিব তেওঁৰ ওচৰত, আৰু লগতে কি থাকিব, এই ভোটাৰ শ্লিপবিলাক ৰাখিবৰ কাৰণে পিন আপ কৰিবৰ কাৰণে এটা সঁজুলি থাকিব। মানে যিবিলাক ভোটাৰ শ্লিপ লৈ আহিব তেওঁ, সেই ভোটাৰ শ্লিপবোৰ তেওঁ এখন এখনকৈ তাক পিনত ভৰাই ভৰাই গৈ থাকিব। ঠিক আছে। এতিয়া মূলত থাৰ্ড পুলিং অফিচাৰজনৰ ডিউটিটো হৈছে যে তেওঁ কণ্ট্ৰল ইউনিটৰ বেলটৰ যিটো ছুইচ থাকে, সেই ছুইচটো যেতিয়া তেওঁক মানে ভোটিং কম্পাৰ্টমেণ্টলৈ যাবলৈ দিব তেতিয়া বেলটটো অন কৰি দিব লাগিব। এতিয়া মই গোটেই কথাকেইটা ক্লিয়াৰকৈ কৈছোঁ যে তাৰ উপৰিও কেইটামান গুৰুত্বপূৰ্ণ কথা আছে। সেইটো হৈছে যে কেতিয়াবা ভিৰৰ মাজত কি হয়, কেইবাজনো মানে ভোটাৰ আহি গ'ল, তেতিয়া কি হয়, কোনজনক ভোট দিবলৈ দিব, মানে ছেকেণ্ডজনৰ গুৰিৰ পৰা ছেকেণ্ডজনৰ চিয়াহী মানে সানি পেলাই ভোটাৰ শ্লিপ লৈ পিনে কেইবাজনো আহিলে, 3 বা 4জন আহি যদি থুপ খাই যায়হি থাৰ্ড পুলিং অফিচাৰৰ ওচৰত, তেতিয়া কিন্তু এটা কথাত গুৰুত্ব দিব লাগিব, চিৰিয়েল নাম্বাৰটোত গুৰুত্ব দিব লাগিব। মানে ভোটাৰ শ্লিপত থকা চিৰিয়েল নাম্বাৰটোত গুৰুত্ব দিব। বুজি পাইছে? এতিয়া থাৰ্ড পুলিং অফিচাৰজনে মূলত চাব লাগিব যে ভোটাৰ শ্লিপটো লৈ আহিছেনে নাই। ভোটাৰ শ্লিপ লৈ নহাকৈ কেতিয়াও তেওঁক ভোট দিবলৈ দিব নালাগে। আৰু ভোটাৰ শ্লিপত তেওঁ চিৰিয়েল নাম্বাৰটো চাই যাব। ধৰি ল'লোঁ 2জন আহিলে কোনজনৰ চিৰিয়েল নাম্বাৰটো আগত আছে, যিজনৰ চিৰিয়েল নাম্বাৰটো আগত আছে, ধৰি ল'লোঁ চিৰিয়েল নাম্বাৰ 3 আৰু 4 আহিছে, গতিকে 3জনক আগত মানে ভোট দিবলৈ দিব লাগিব। এতিয়া এটা কথা ক'লোঁ যে সেইটো হ'ল ভোটাৰ শ্লিপটো তেওঁ সংগ্ৰহ কৰিব লাগিব। যদি ভোটাৰ শ্লিপ লৈ অহা নাই তেতিয়া তেওঁক ছেকেণ্ডজনৰ গুৰিলৈ পঠাই দিব লাগিব, যিহেতু কাষতে থাকিবই ছেকেণ্ড পুলিং অফিচাৰজন, গতিকে ছেকেণ্ডজনৰ পৰা সংগ্ৰহ কৰিবলৈ জনাব লাগিব। নেক্সট তেওঁ এটা কথা চাব লাগিব, তেওঁ বাওঁহাতৰ লেফ্ট হেণ্ডৰ যিটো ফ'ৰ ফিংগাৰ বা তৰ্জনী আঙুলি, তাত তেওঁ চিয়াহী সনা আছেনে নাই। ইয়াতে মানে যিটো ক'লোৱে অমোচনীয় যিটো চিয়াহী ইনডেলিবল ইংক, সেইটো সনা আছেনে নাই চাব লাগিব। কেতিয়াবা এনেকুৱা হৈ যায় যে বেছি যেতিয়া ভিৰ হৈ যায়, কেইবাজনো যেতিয়া ভোটাৰ থুপ খাই যায়, তেতিয়া কোনোবা এজন হয়তো চিয়াহী সানিবলৈ থাকি যাব পাৰে, বা কোনোবা এজন এনেকুৱা হ'ব পাৰে যে ফাৰ্ষ্ট পুলিং অফিচাৰজনৰ গুৰিৰ পৰা পোনে আহি সেই ভোটাৰজন থাৰ্ড পুলিং অফিচাৰ গুৰিলৈ আহিব পাৰে, হয়তো ছেকেণ্ডজনৰ গুৰিলৈ নগ'লেই। এতিয়া মূল কথা হ'ল যে থাৰ্ড পুলিং অফিচাৰজনে চিয়াহী সনা আছেনে নাই সেই কথাটো খুবেই গুৰুত্ব দি চাব লাগিব, আৰু ভোটাৰ শ্লিপ আনিছেনে নাই সেইটো চাব লাগিব। ঠিক আছে। এতিয়া যদিহে এজন ভোটাৰে ভোটাৰ শ্লিপো লৈ আহিছে আৰু তেওঁ লেফ্ট হেণ্ডৰ তৰ্জনী আঙুলিত তেওঁ যদি চিয়াহীও সনা আছে, তেতিয়াহ'লে তেওঁক সেই শ্লিপটো সংগ্ৰহ কৰিব লাগিব থাৰ্ড পুলিং অফিচাৰজনে, আৰু তাৰপিছতে তেওঁ কি কৰিব লাগিব, কণ্ট্ৰল ইউনিটৰ বেলট বুটনটো টিপি দিব লাগিব। এতিয়া কণ্ট্ৰল ইউনিটটো মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ, এইটো ভিডিঅ'টো মই স্ক্ৰীণত দেখুৱাই দিছোঁ, আৰু বহুতে প্ৰশিক্ষণত এইখিনি কথা দেখিবলৈ পায়, কিন্তু মই ইয়াতে হ'ব পৰা বিসংগতিবিলাকো কৈ যাম। এটা কথা হৈছে যে এই বেলট ইউনিট, কণ্ট্ৰল ইউনিটটোৰ মানে টোটেল আৰু বেলট, এই দুটা বুটন মানে সদায় থাৰ্ড পুলিং অফিচাৰজনৰ ফালে থাকিব। গতিকে তেওঁ 2 ঘণ্টাৰ মূৰে টোটেলটো তেওঁ প্ৰিজাইডিং অফিচাৰক জনাব লাগিব। সেইটো হ'ল এটা কৰ্তব্য। আৰু যেতিয়া ভোটাৰজন আহিব তেতিয়া সেই বেলট বুটনটোত টিপি দিব লাগিব। সেইটো বেলট ইছ্যু কৰা বুলি কয়। বেলটটো মানে সেই যিটো কণ্ট্ৰল ইউনিট, যিটো মূল মেচিনটো আছে EVM-ৰ, সেই কণ্ট্ৰল ইউনিটৰ বেলট বুলি লিখা সেই যিটো বুটন, তাতে প্ৰেছ কৰি দিয়াৰ লগে লগে মানে তাতে টিপি দিয়াৰ লগে লগে কি হ'ব, ভোটাৰজন সেই ভোটিং কম্পাৰ্টমেণ্টলৈ যাব
আৰু দুটা লাইট থাকে, কণ্ট্ৰল ইউনিটৰ দুটা লাইট থাকে, এটা অন এটা গ্ৰীণ লাইট জ্বলি থাকে, যেতিয়া ছুইচটো অন কৰা হয় তেতিয়া অন হৈ থাকিব, আৰু যেতিয়া বেলতটো টিপি দিয়া হয় তেতিয়া বিজি লাইটটো অন হৈ যায়। বিজি বুলি এটা লাইট থাকে, অন আৰু বিজিটো ৰেড হৈ থাকে, গতিকে বিজি লাইটটো অন হৈ যাব। মই আকৌ কৈছোঁ, যেতিয়া কণ্ট্ৰল ইউনিটৰ বেলট বুটনটো টিপি দিয়া হ'ব তেতিয়া কণ্ট্ৰল ইউনিটৰ বিজি লাইটটো অন হৈ যাব, ঠিক আছে। আৰু তেতিয়া ভোটাৰজন ক'লৈ যাব, এই ভোট দিয়া স্থানলৈ যাব, আৰু ভোট দিয়া স্থানটো একদম কি হ'ব লাগিব, যাতে কোনো নেদেখে তেনেকুৱা গোপনীয় হ'ব লাগিব। তাতে গৈ কি হ'ব, বেলট ইউনিটৰ সেই নীলাকৈ থকা যিটো বুটন আছে, এটা ছাইডে কি থাকিব, এটা ছাইডে মানে প্ৰাৰ্থীসকলৰ নাম থাকিব, চিম্বল থাকিব, আৰু সোঁ ছাইডে কি থাকিব, বেলট ইউনিটৰ য'ত মানে ভোট দিয়ে, সেই ভোট দিয়াটোত তাতে নীলাকৈ যিটো বুটন আছে সেইটো তাতে প্ৰেছ কৰি দিলে ভোটদান হৈ যাব। এতিয়া সেই নীলাকৈ যিটো বুটন আছে তাত প্ৰেছ কৰি দিয়াৰ পাছত ভিভিপেটত মানে 7 ছেকেণ্ডৰ কাৰণে ক'ত ভোট দিছে সেইটো প্ৰিণ্ট হৈ পেলাই মানে এটা শ্লিপ ওলাই আহিব, 7 ছেকেণ্ড থাকিব, আৰু 7 ছেকেণ্ডৰ পিছত সেই শ্লিপটো তললৈ সৰি পৰিব, সেইটো ড্ৰপ বক্সত পৰি যাব, আৰু 7 ছেকেণ্ডৰ পাছত এটা বিপ চাউণ্ড কৰিব, মানে মেচিনটোৱে তেতিয়াহে শব্দ কৰিব। যেতিয়া ভোট দিব ছুইচটো টিপি দিয়াৰ লগে লগে মানে শব্দটো কৰি নিদিয়ে, 7 ছেকেণ্ড দৰকাৰ হ'ব। সেই 7 ছেকেণ্ড কি হৈ থাকিব, যে এজন ভোটাৰে যেতিয়া গৈ পেলাই বেলট ইউনিটত মানে নীলা বুটনটো টিপিব, কোনোবা এজন প্ৰাৰ্থীৰ এগেইনষ্টত থকা সেই নীলাকৈ থকা বুটনটো টিপি দিব, টিপি দিয়াৰ লগে লগে 7 ছেকেণ্ড লাগিব কিন্তু শব্দটো হ'বলৈ। সেই 7 ছেকেণ্ডটো ক'ত প্ৰয়োজন হ'ব, ভিভিপেটৰ ডিছপ্লেত মানে ক'ত ভোট দিছে সেই শ্লিপটো ওলাই আহিব। ভিভিপেটটো এটা প্ৰিণ্টাৰৰ দৰে, মানে তাতে 7 ছেকেণ্ড ৰৈ থাকিব, ৰোৱাৰ পিছত লাহেকৈ শ্লিপটো তললৈ পৰি যাব, আৰু তললৈ পৰি যোৱাৰ মুহূৰ্তটোতে মানে 7 ছেকেণ্ডৰ পিছতেই এটা চাউণ্ড কৰিব, এটা বিপ চাউণ্ড বুলি কয় সেইটো মানে ভোট যে দিছে সেইটো শব্দটো গম পাই যায়। এতিয়া থাৰ্ড পুলিং অফিচাৰজনে সেই শব্দটো হৈছে নে নাই খুবেই গুৰুত্ব দি শুনিব লাগিব। কেতিয়াবা কি হয়, ভোটাৰসকল বহুতে নাজানে, মানে ভোট দিব গৈ পেলাই এই নীলা বুটনটো নিটিপে, তাৰ কাষৰ কোনোবা এটা বুটনত টিপি দিয়েগৈ। কাষৰ বুটনটো টিপি দিলেতো তেতিয়াতো চাউণ্ডটো নহ'ব, এতিয়া চাউণ্ডটো নহ'লে মানে তেতিয়া ভোট যে হোৱা নাই সেইটো গম পাই যায়। তেতিয়া থাৰ্ড পুলিং অফিচাৰজনে অন্ততঃ কথাটো তেনে মানুহক কৈ দিব যে য'ত ভোট দিয়ে তাৰ আপুনি নীলা বুটনটো টিপক বুলি, এনেকৈ তেওঁক কথাটো কৈ দিব, ঠিক আছে। এতিয়া সেই নীলা বুটনটো টিপি দিয়াৰ লগে লগে কি হৈ যাব, এটা শব্দ কৰিব, শব্দ কৰাৰ লগে লগে তেওঁ ভোটদান প্ৰক্ৰিয়া হৈ গৈছে, আৰু তেওঁ প্ৰস্থান বুলি যিটো পুলিং ষ্টেচনত লিখা আছে তাৰ মাজেদি তেওঁ এক্সিট হৈ গুচি যাব, ঠিক আছে। এইটো হ'ল নৰ্মেল প্ৰচেছ। এতিয়া থাৰ্ড পুলিং অফিচাৰজনৰ আৰু কিছুমান দায়িত্ব আছে, সেইটো হ'ল যে তেওঁ 2 ঘণ্টাৰ মূৰে মূৰে কিমান ভোট পুল হৈছে সেই কথাটো তেওঁ প্ৰিজাইডিং অফিচাৰক জনাব লাগিব, আৰু প্ৰিজাইডিং অফিচাৰ সেইটো ৰেকৰ্ড প্ৰিজাইডিং অফিচাৰ ওপৰলৈ যিসকল আছে সেইসকললৈ পঠাই থাকিব লাগিব, আৰু তাৰ ৰেকৰ্ডত লিখিব লাগিব। এতিয়া কথা হৈছে 2 ঘণ্টাৰ মূৰে মূৰে যিটো ভোট হৈছে সেই ভোটটো কেনেকৈ চাব পাৰি, এই কণ্ট্ৰল ইউনিটৰ যিটো টোটেল বুলি বুটন আছে সেই টোটেলটোত প্ৰেছ কৰি দিয়াৰ লগে লগে কিমান ভোট হৈছে সেই সংখ্যাটো ওলাই যায়, আৰু সেই সংখ্যাটো তেওঁ থাৰ্ড পুলিং অফিচাৰজনে প্ৰিজাইডিঙক জনাব লাগিব, ঠিক আছে। তাৰ উপৰিও এটা কথা হ'ল কি, যে কিছুমান পৰিস্থিতি আছে, সেই পৰিস্থিতিবিলাকত থাৰ্ড পুলিং অফিচাৰজনৰ যথেষ্ট দায়িত্ব কৰ্তব্য আছে। তেওঁ কণ্ট্ৰল ইউনিটটো সুৰক্ষিত কৰি ৰাখিব লাগিব, তাত থকা চিলবোৰ যাতে এৰাব নোৱাৰে সেইখিনি সাৱধান হ'ব। তেওঁ যদি কিবা পুলিং ষ্টেচনৰ ভিতৰত কিবা পানী চানী খায়, চাহ খায়, অকস্মাতে হয়তো পৰি যাব পাৰে, গতিকে সেইখিনি সাৱধান হ'ব লাগিব। গতিকে খুব সাৱধানে তেওঁ থাকিব লাগিব যাতে কণ্ট্ৰল ইউনিটৰ চিলবিলাক অকণো দাগি হ'ব নোৱাৰে, বেয়া হ'ব নোৱাৰে। তাৰপিছত তেওঁ ডিছপ্লেটো চাই থাকিব লাগিব। থাৰ্ড পুলিং অফিচাৰজনে কণ্ট্ৰল ইউনিটৰ ডিছপ্লে মানে তাত য'ত বস্তুখিনি মানে ওলাই থাকে, টোটেলটো টিপিলে য'ত ওলায় মানে ইমান হৈছে ভোট, সেইখিনি চাব লাগিব। কেতিয়াবা কিছুমান পৰিস্থিতি আছে বেটাৰী ল' বুলি আহিব পাৰে, মই সেই পইণ্ট ৱাইজ কৈ দিছোঁ। 1 নম্বৰ পইণ্টটো হ'ল, যদিহে কণ্ট্ৰল ইউনিটত বেটাৰী ল' বুলি ওলাই গৈছে তেতিয়া গম পাব যে বেটাৰীটো ল' হৈছে, আৰু এইটো বেটাৰী হয়তো বেছি সময় ভোট ল'ব নোৱাৰিব। একেবাৰে যদি 2জন বা 1জন থাকোঁতে যদি বেটাৰী ল' দেখুৱাইছে তেতিয়া ইমান এটা সমস্যা নহয়, বোলে ভোটটো আৰু এতিয়া শেষেই হ'ব, তাৰপিছতে ছুইচ মানে গোটেই ক্ল'জ বুটন দিব লাগে, ক্ল'জত টিপি পেলাই মানে এইখিনি কমপ্লিট কৰিব। কিন্তু অলপমান ভোট ল'বলৈ বাকী থকা অৱস্থাতে যদি কণ্ট্ৰল ইউনিটত বেটাৰী ল' বুলি কয় তেতিয়াতো সমস্যা হ'ব। গতিকে খুব ৰিস্কৰ কথা যে থাৰ্ড পুলিং অফিচাৰজনে কণ্ট্ৰল ইউনিটত বেটাৰী ল' বুলি দেখাইছে নেকি তেওঁ চাই থাকিব লাগিব, মানে সেইখিনি নজৰ কৰি থাকিব লাগিব কি ওলাইছে। যদি বেটাৰী ল' বুলি কৈছে তেতিয়াহ'লে প্ৰিজাইডিং অফিচাৰক লগে লগে ইনফৰ্ম কৰিব লাগিব, আৰু প্ৰিজাইডিং অফিচাৰে ছেক্টৰক জনাই, ছেক্টৰৰ হাতত প্ৰয়োজন সাপেক্ষে এটা এক্সট্ৰা দিয়া থাকে, গতিকে এইখিনি প্ৰিজাইডিং অফিচাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিব। কিন্তু বেটাৰী ল' বুলি যদি কণ্ট্ৰল ইউনিটত ওলায় সেই কথাটো থাৰ্ড পুলিং অফিচাৰজনে প্ৰিজাইডিং অফিচাৰক লগে লগে জনাব লাগিব। নেক্সট কথাটো হ'ল, কেতিয়াবা কণ্ট্ৰল ইউনিটত লিংক ইৰ'ৰ বুলি আহিব পাৰে। লিংক ইৰ'ৰ মানে কোনোবা এজনে ভোট দিবলৈ যাওঁতে হয়তো এনেকুৱা হ'ল তেওঁ গৈ কোনো এটা ৱাৰত টানি দিলে, ভোট দিব নাজানি পেলাই হওক, কোনোবা ইচ্ছাকৃতভাৱে হওক, যিকোনো প্ৰক্ৰিয়াত এটা ৱাৰডাল হয়তো টান খালে, তাৰ হয়তো ভৰিত জুতি মাৰি পেলাই হওক, কিবা প্ৰকাৰে মুঠতে বেলট ইউনিটৰ কেবুলডাল ভিভিপেটত লাগি থাকিব লাগিব, আৰু ভিভিপেটৰ কেবুলডাল কণ্ট্ৰল ইউনিটত থাকিব লাগিব। আৰু ভিভিপেটৰ যিডাল কেবুল সেইডাল দীঘল থাকে, যাতে কণ্ট্ৰল ইউনিটটো অকণমান দূৰত থাকিলেও মানে সংযোগ কৰিব পাৰি, ঠিক আছে। আৰু ভোট দিয়া জেগাকণত কি থাকিব,
অকল ভিভিপেটটো আৰু বেলট ইউনিটটো থাকিব আৰু কণ্ট্ৰল ইউনিটটো ক'ত থাকিব সেইটো থাৰ্ড পুলিং অফিচাৰজনৰ ওচৰত থাকিব এটা কথা হ'ল যে লিংক ইৰৰ বুলি যদি ওলায় তেতিয়া বুজিব লাগিব কি যে সংযোগত মানে গণ্ডগোল হৈছে ভুল হৈছে তাৰ মানে এই ৱাৰ কানেকশ্যনটো ক'ৰবাত ঢিলা হৈছে ঠিক আছে গতিকে লিংক ইৰৰ বুলি ক'লে তেতিয়া পুনৰ সেইখিনি সংযোগ স্থাপন কৰিব লাগিব যদিহে লিংকৰ প্ৰব্লেম হৈছে কিন্তু অকলে যাব নালাগিব যেহেতু ভিভিপেট বা বেলট ইউনিটৰ ৱাৰডালো ঢিলা হ'ব পাৰে বা যিকোনো ধৰণৰ বিজুতি হ'ব পাৰে তেতিয়া প্ৰতিটো ৰাজনৈতিক দলৰ যি পুলিং এজেণ্ট উপস্থিত থাকিব সেই পুলিং এজেণ্টসকলক লৈ আৰু প্ৰিজাইডিং অফিচাৰক কথাটো জনাব লাগিব গোটেইখিনি একত্ৰিত হৈহে সেই লিংকখিনি ক্লিয়াৰ কৰিব লাগিব কাৰণ ভোটিং কম্পাৰ্টমেণ্টত অকলে সোমোৱাটো এইটো নিষিদ্ধ গতিকে লিংক ইৰৰ গম পাইছে সেইটো সাধাৰণতে খুব আগতীয়াকৈ যদি সতৰ্কতা অৱলম্বন কৰা হয় লিংক ইৰৰ নেদেখায় কিন্তু কেতিয়াবা ভোটাৰে নাজানি যিকোনো ধৰণৰ ৱাৰ তেনেকুৱাকৈ যদি ঢিলাই দিয়ে কোনোবা ইচ্ছাকৃতভাৱে হওক কোনোবাই নাজানি হওক তেনেকৈ ঢিলাই দিলে লিংক ইৰৰ আহে ঠিক আছে আৰু লিংকটো যেতিয়া সংযোগ ভালকৈ স্থাপন কৰি দিব তেতিয়া আকৌ পুনৰ এই ডিছপ্লেটোত লিংক ইৰৰ নাথাকে নেক্সট হৈছে 3 নম্বৰ এটা গুৰুত্বপূৰ্ণ কথা হৈছে প্ৰেছ ইৰৰ কেতিয়াবা ভোটিং চলি থাকোঁতে যেতিয়া ভোটাৰে ভোট দি আছে তেনেকুৱা পৰ্যায়ত হয়তো এটা মানে প্ৰেছ ইৰৰ বুলি ডিছপ্লেত ওলাই আছে প্ৰেছ ইৰৰ শব্দটো কেতিয়া কি হয় শব্দটো কেতিয়া ওলাব যেতিয়াহে ভোট দিওঁতে কোনোবা এটা বুটন মানে হেঁচা খাই কেতিয়া থাকিব পাৰে ধৰি লওক ভোট দিওঁতে কিবা সৰু টুকুৰা এটা সেই বুটনটো ফাঁকেদি গৈ পেলাই বুটনটো দবাই থৈছে মানে বুজি পাইছে মানে য'ত ভোট দিয়া বুটনটো টিপাৰ পাছত আকৌ ওপৰলৈ উঠি আহিব লাগে যদি ওপৰলৈ উঠি নাহে দবি থাকে তেতিয়াহ'লে প্ৰেছ ইৰৰ বুলি ডিছপ্লেত ওলাব এতিয়া প্ৰেছ ইৰৰ বুলি ওলালে তেতিয়া কি হ'ব বিপ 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 এনেকুৱাকৈ ঘনাই শব্দটো দি থাকিব মেচিনটোৱে তেতিয়াই গম পাই যায় মানে সেইটো এটা ছিগনেল দি আছে আমাৰ যেনেকৈ মোবাইলবিলাকৰ বেটেৰী ল' হ'লে এটা ছিগনেল দিয়ে এই প্ৰেছ ইৰৰ হ'লেও তেনেকৈ ঘনাই বিপ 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 এটা শব্দ দি দিব আৰু ডিছপ্লেত কি ওলাই যাব প্ৰেছ ইৰৰ বুলি ওলাব আৰু প্ৰেছ ইৰৰ বুলি ওলোৱাৰ লগে লগে তেতিয়া গম পাব লাগিব যে বেলটত কিবা এটা বিজুতি হৈছে কিবা কোনোবা ইচ্ছাকৃতভাৱে কিবা বস্তু ভৰাই দিছে বা এইটো বুটামটো টিপিব নাজানি খুব জোৰে কোনোবা ফালে টিপি দিলে মুঠতে বুটামটো বেছিকৈ হেঁচা খাই আছে ঠিক আছে তেতিয়া লগে লগে ইনফৰ্মেশ্যনটো প্ৰিজাইডিঙকো দিব লাগিব আৰু পুলিং এজেণ্টৰ সৈতেহে মানে পুলিং এজেণ্ট বুলি কওঁতে ৰাজনৈতিক দল যদি 4টা আছে বা 10জন কেণ্ডিডেট আছে 10জন কেণ্ডিডেট থাকিলেতো 10জন পুলিং এজেণ্ট থাকিব মুঠতে পুলিং এজেণ্ট যিমান আছে সকলো পুলিং এজেণ্টক লৈহে মানে সেই ভোটিং কম্পাৰ্টমেণ্টত যাব লাগিব অকলে যাব নোৱাৰি মানে তেওঁ কিবা এটা গণ্ডগোল হৈছে বুলি অকলে তাত আগবাঢ়ি যাব নালাগিব এইটো হ'ল খুব সাৱধানৰ কথা আৰু এটা কথা কি থাৰ্ড পুলিং অফিচাৰজনৰ কাৰণে মই এটা গুৰুত্বপূৰ্ণ কথা কওঁ সেইটো হ'ল যে কণ্ট্ৰল ইউনিটত এখন ঢাকনা থাকিব ঢাকনাখনৰ মানে 3টা বুটনেই মানে সাধাৰণতে টিপিব পৰা অৱস্থাত থাকে সেইটো হৈছে 2টা বুটন একেবাৰে অপেন হৈ থাকে টোটেল আৰু বেলট আৰু এটা বুটন থাকে ক্ল'জ বুলি সেইটো যেতিয়া চিল কৰোঁতে কি হয় এই বাকীবোৰ মানে বুটন মানে যিবোৰ ক্লিয়াৰ হওক তাৰপিছতে প্ৰিণ্ট হওক ৰিজাল্ট হওক এইবিলাক মানে বুটন ঢাক খাই যাব কিন্তু ক্ল'জ বুটনটোৰ ওপৰত এটা কভাৰ থাকে ক'লাকৈ কভাৰ থাকে কিন্তু সেই কভাৰটো খুলি থ'ব নালাগে কভাৰটো মাৰি থ'ব লাগিব আৰু ভুলক্ৰমে সেই যদি থাৰ্ড পুলিং অফিচাৰজনে সেই ক্ল'জ বুটনটো টিপি দিয়ে তেতিয়া আৰু কোনো ভোট ল'ব পৰা নহ'ব গতিকে খুব সাৱধান হ'ব লাগিব ক্ল'জ বুটনটো কেতিয়া টিপে একেবাৰে ভোটদান প্ৰক্ৰিয়া যেতিয়া শেষ হ'ব ভোটদান প্ৰক্ৰিয়া শেষ হ'লেহে প্ৰিজাইডিং অফিচাৰৰ নিৰ্দেশ মৰ্মে ক্ল'জ বুটনটো টিপা হয় কিন্তু তাৰ আগতে কণ্ট্ৰল ইউনিটটো যিহেতু থাৰ্ড পুলিং অফিচাৰজনৰ ওচৰত থাকিব তেওঁ ভুলবশতঃ তেওঁ মানে টোটেলটো টিপাৰ পৰিৱৰ্তে যাতে ক্ল'জটো টিপি নিদিয়ে ক্ল'জ বুটনটো কেতিয়াও মাজত ধৰি ভোটিং চলি থাকোঁতে নিটিপিব আৰু টিপি দিয়াৰ লগে লগে কি হ'ব কোনো আৰু ভোট দিব পৰা নহ'ব মানে ক্ল'জ বুটনটো টিপি দিলে ভোট দিব পৰা অৱস্থা নহয় ক্ল'জ বুটনটো কেতিয়াবা ভোটিং চলি থাকোঁতে টিপিব লগা হ'ব পাৰে কেতিয়া যেতিয়া সেই পুলিং ষ্টেচনটোত এটা অৰাজক পৰিস্থিতি হৈছে কোনোবাই যথেমধে ভোট দিবলৈ আহিছে মানে ভোটদান প্ৰক্ৰিয়া যদি স্থগিত কৰিবলগীয়া হয় তেনে কিছু পৰিস্থিতিতহে ক্ল'জ বুটনটো ভোটদান প্ৰক্ৰিয়াৰ মাজত টিপা হয় নৰ্মেলি ক্ল'জ বুটনটো ভোট চলি থাকোঁতে কেতিয়াও মাজতে টিপিব নালাগে এইটো হ'ল বৰ গুৰুত্বপূৰ্ণ কথা তাৰপিছত ক্ল'জ বুটনটো টিপাৰ পিছত যদি কোনোবাই বেলটত গৈ পেলাই ভোট দিয়েগৈ তেতিয়া কি হ'ব এই কণ্ট্ৰল ইউনিটত ইনভেলিড বুলি ওলাই থাকিব মানে আৰু ভোট দিব নোৱাৰে এইকেইটা হ'ল মানে মূলতঃ থাৰ্ড পুলিং অফিচাৰৰ কথা গতিকে থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব আৰু কৰ্তব্য সম্পৰ্কে মই যিখিনি কথা ক'লোঁ এই কথাখিনি যদি সতৰ্কতাৰে পালন কৰা হয় নিশ্চয় অসুবিধা নহয় এতিয়া থাৰ্ড পুলিং অফিচাৰজনৰ ৰিস্ক ল'ব লাগিব আৰু কেতিয়াবা কি হয় ছেকেণ্ড পুলিং অফিচাৰজনৰ লগত থাৰ্ড পুলিং অফিচাৰজনৰ ৰেকৰ্ডবিলাক পাৰ্থক্য আহে যেনে যিটো 17A ৰেজিষ্টাৰ অফ ভোটাৰখন ছেকেণ্ড পুলিং অফিচাৰজনৰ ওচৰত থাকিব তেওঁ সেইখন মেইনটেইন কৰি থাকিব তেওঁ ৰেজিষ্টাৰ অফ ভোটাৰ ধৰি ল'লোঁ 150জন পাইছেগৈ চিৰিয়েল নাম্বাৰ 150 পাইছে মানে 2 ঘণ্টা হৈ গ'ল ভোট ধৰা 2 ঘণ্টা দিলে তেতিয়া প্ৰিজাইডিঙে ক'লে যে এইটো কিমান হৈছে টোটেলটো চাব লাগে তেতিয়া থাৰ্ড পুলিং অফিচাৰজনে টোটেল বুটনটো টিপি দি চালে তাত বোলে এইটো 150
50 হোৱাগৈ নাই, ধৰি লওক 149 হৈছে। কিন্তু ৰেজিষ্টাৰ অফ ভোটাৰত কিমান আছে? এই ছেকেণ্ডজনৰ ওচৰত যিখন আছে ৰেজিষ্টাৰ, তাত দেখিলে 150, কিন্তু মেচিনে কৈছে 149। তেতিয়া কি বুজা গ'ল? যে ছেকেণ্ডজনৰ লগত থাৰ্ডজনৰ ডাটাটো মিলা নাই, থাৰ্ডজনৰ মানে মেচিনৰ ডাটাটো মিলা নাই। তেতিয়া বুজিব লাগিব যে নিশ্চয় কোনোবা এজনে ভোট মানে নিদিলে, মানে তেওঁ কি হ'ল, এই ইয়াতে মানে টিপিব লাগিছিলে, মানে যিটো ভোট দিয়া মেচিনটোত মানে যিটো বেলট ইউনিটত টিপিব লাগিছিলে, নিটিপি পেলাই থৈ গ'ল। আৰু থাৰ্ডজনৰ হয়তো বেলেগ অন্যমনস্ক হৈ আছিলে, তেওঁ সেই শব্দটো হোৱা নুশুনিলে, এনেকুৱা ধৰণৰ বিজুতি হ'ব পাৰে। গতিকে থাৰ্ড পুলিং অফিচাৰজনৰ যথেষ্ট দায়িত্ব আছে। আৰু বহুতে ভাবি লয়, মানে যিসকল থাৰ্ড পুলিং অফিচাৰ তেওঁলোকে ভাবে যে আমি অকল বেলটটোহে টিপিব লাগিব, আমাৰ ইমানখিনি দায়িত্ব নাই বুলি ভাবে। কিন্তু প্ৰকৃততে নহয়। থাৰ্ড পুলিং অফিচাৰজনৰ অকণমান ভুলৰ জহত, অমনোযোগিতাৰ জহত গোটেই নিৰ্বাচন প্ৰক্ৰিয়াত আউল লাগিব, মানে এই সংখ্যাবিলাক নিমিলিব। গতিকে খুবেই সাৱধান হ'ব লাগিব। প্ৰতিজন ভোটদাতাই ভোট দিয়াৰ পিছত মেচিনে শব্দ কৰিছে নে নাই সেইটো খুব মনোযোগে শুনিব লাগিব। তেওঁ কিন্তু অন্য কথাত মানে গুৰুত্ব নিদি তেওঁ নিজৰ কণ্ট্ৰল ইউনিটটোৰ ডিছপ্লে চাব, আৰু ভোটাৰজনে এই মই যিকেইটা কথা ক'লোঁ, তেওঁ আঙুলিত চিয়াহী আছে নাই সেইটো চাব, ভোটাৰ শ্লিপটো ল'লে, বেলটটো টিপিলে, তাৰপিছত তেওঁ ভোট দিয়াৰ পিছত সেই ভোটিং কম্পাৰ্টমেণ্টত সোমোৱাৰ পিছত মেচিনে এটা বিপ চাউণ্ড কৰিছে নে নাই, সেই চাউণ্ডটো খুব মনোযোগে শুনিব লাগিব। সেইটো যদি গুৰুত্ব নিদি পেলাই তেওঁ অন্যমনস্ক হৈ থাকে, আনৰ লগত কথা পাতি থাকে, তেতিয়াহ'লে কিন্তু এটা গুৰুতৰ বিজুতি হয়। গতিকে আজি এই ভিডিঅ'টো মই সবিশেষ ক'লোঁ। ইয়াৰ পাছতো যদি কোনোবা নিৰ্বাচনৰ দায়িত্বত যিসকল থাৰ্ড পুলিং অফিচাৰ হিচাপে পৰিছে, কিবা কথাত যদি অসুবিধা পাইছে, নিশ্চয় কমেণ্ট কৰি লিখিব। মই পিছৰ ভিডিঅ'টোত মই সেইখিনি উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ লগতে এটা কথা আছে যে কেতিয়াবা কোনোবাই বেলট ইছ্যু কৰি দিয়াৰ পিছত তেওঁ হয়তো তাত ভোট দিবলৈ নাযাব পাৰে, মানে তেওঁ ক'লে যে মই কাকো ভোট নিদিওঁ। তেনেকুৱা পৰিস্থিতি হ'ব পাৰে। মানে থাৰ্ড পুলিং অফিচাৰজনে মানে কণ্ট্ৰল ইউনিটৰ বুটনটো টিপি দিয়াৰ পিছত তেওঁ ভোট দিবলৈ গ'ল, গৈ পেলাই তেওঁ কৈ দিলে যে মই কাকো ভোট নিদিওঁ। তেতিয়া তেওঁক ক'ব লাগিব যে আপুনি নোটা যে যদি এজনো কেণ্ডিডেটক আপুনি ভোট দিব বিচৰা নাই, তেতিয়া নোটা বুটনত আপুনি ভোট দিব পাৰে, যদি কাকো দিব নোৱাৰে। তো তেওঁ যদি কয় পেলাই নহয় মই এজনকো নিদিওঁ, মই মানে কেণ্ডিডেটকো নিদিওঁ, নোটাটো নিদিওঁ, মানে ঠিক আছে। যদি তেনেকুৱা পৰিস্থিতি হয়, তেতিয়া তেওঁ শ্লিপটো তেওঁ যিটো তেওঁক ইছ্যু কৰা হৈছিলে সেইটো লগে লগে ছেকেণ্ড পুলিং অফিচাৰজনক ক'ব লাগিব, আৰু সেইটো কথা জনাই দিব লাগিব যে এওঁ ভোট দিব বিচৰা নাই। তেতিয়া ৰিফিউজ টু ভোট হ'ব। তেতিয়া ছেকেণ্ড পুলিং অফিচাৰজনে তেওঁ ৰেজিষ্টাৰ ভোটাৰখনত মানে 17A তেওঁ ৰিমাৰ্কছত লিখিব যে ৰিফিউজ টু ভোট, তেওঁ ভোট দিব বিচৰা নাই, ঠিক আছে। তেতিয়া সেই কথাটো কিন্তু গোটেই ৰেকৰ্ডত মিলি থাকিব লাগিব। এতিয়া থাৰ্ড পুলিং অফিচাৰজনে সেইখিনি এটা চিন্তা হ'ল যে তেওঁ যেতিয়া ভোটটো বেলটটো টিপি দিলে, এতিয়াতো মেচিনটো অন হৈ আছে, মানে তাততো এতিয়া ভোট দিব পৰা হৈছে, তেতিয়া আকৌ অফ কৰি দিব নালাগে। তেতিয়া তাৰ পাছৰ যিজন আহিব মানে ভোট দিবলৈ, সেইজনক আকৌ মানে বুটন টিপিব নালাগে, আৰু সেইজনে গৈ পেলাই ভোটটো দিবগৈ পাৰিব, ঠিক আছে। এইখিনি কথা ক'লোঁ। গোটেই কথাখিনি যিমান পাৰি মই আপোনালোকক সহজকৈ বুজাই দিবলৈ চেষ্টা কৰিলোঁ। আৰু ভিডিঅ'টোৰ কথাখিনি কেনে পালে কমেণ্ট ছেকশ্যনত লিখিবলৈ নাপাহৰিব। আৰু নিৰ্বাচনৰ লগত জড়িত আৰু অধিক ভিডিঅ' দিয়া হ'ব, আপোনালোকে চাই থাকিব। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, জলদি ছাবস্ক্ৰাইব কৰি থ'ব, আপোনাৰ যথেষ্ট কামত দিব। আৰু এই ভিডিঅ'টো আপোনালোকে বাৰে বাৰে শুনিব, তেতিয়া আপোনালোকে নিৰ্বাচনৰ কাম কাজবিলাক সমাপন কৰাত সুবিধা নহয়। আপোনালোকে একেবাৰে মানে পাল মাৰি পেলাই পালন কৰিবলৈ নাচাব, কাৰণ আপুনি এজন চৰকাৰী কৰ্মচাৰী হিচাপেহে আপোনাক থাৰ্ড পুলিং অফিচাৰ হিচাপে নিযুক্তি দিছে। আপুনি কৰা ভুলৰ কাৰণে আপোনাৰ ওপৰত নিৰ্বাচন আয়োগে যিকোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। গতিকে কথাবিলাক যিমান পাৰি শুদ্ধভাৱে নিখুঁতকৈ জানিবলৈ চেষ্টা কৰাটো সকলোৰে কৰ্তব্য আৰু দায়িত্ব। এইখিনি কথাকৈ মই আজি সামৰিছোঁ। ধন্যবাদ।